মাজুলীৰ এগৰাকী আইতাই কান্দিছে, দিনে নিশাই চকুৰ পানী টুকিছে আইতাই, কাৰণ ককাৰ সৈতে আইতা নিঃস্ব হ'বলৈ গৈ আছে। হেৰুৱাব খুজিছে ঘৰৰ ভেটিটো। নতুন কমলাবাৰী সত্ৰৰ পৰা জুকুনিঢাৰীলৈকে আৰম্ভ হৈছে মথাউৰি নিৰ্মাণৰ কাম। সেই মথাউৰিৰ কাষতে আইতাৰ ঘৰ, অৱশ্যে চৰকাৰী মাটি। গতিকে মথাউৰি নিৰ্মাণৰ বাবে জলসম্পদ বিভাগে ভাঙিব খুজিছে আইতাৰ ঘৰ। অসহায় আইতা বিচাৰিছে মৃত্যু। মথাউৰি নিৰ্মাণৰ বাবে প্ৰয়োজন সাপেক্ষে উচ্ছেদ কৰিবই লাগিব, কিন্তু উচ্ছেদিত পৰিয়ালসমূহক পুনৰ সংস্থাপনৰ দায়িত্ব আছে কল্যাণকামী চৰকাৰৰ। চৰকাৰ ফালৰ পৰাও আমাক কোনো সা সুবিধা নাই, আৰু তেওঁ মহৰীয়ে আহিছে আমাক আৰু জেগাটো অজৰাই দিবলৈ কৈছে। আমি এতিয়া অজৰাই দিবলৈ যে আমি বাধ্য হৈছোঁ, চৰকাৰৰ পৰি আছোঁ, যেতিয়া থাকিবলৈতো আমাৰ কোনো উপায় নাই। হিন্দু বাংলাদেশীক নাগৰিকত্ব দি অসমত সংস্থাপন দিব বিচৰা চৰকাৰখনে বাৰু এই আইতাৰ চকুৰ পানী দেখিবনে? ব্যুৰো ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট, মাজুলী।